Ustad Bismillah Khan brought Shehnai onto the classical stage. বাক্যটোত মন কৰিছা যে ইয়াতে ৰাইটাৰে onto কেলেই ব্যৱহাৰ কৰিলে, into বা to বা আন কোনো prepositions কিয় ব্যৱহাৰ নকৰিলে। আজি আমি এই ভিডিঅ'টিত তোমালোকলৈ লৈ আহিছো difference between into and onto আৰু আমি তাক কেতিয়া ব্যৱহাৰ কৰিব লাগে। So welcome to EduAid classroom. So what we'll try in this session today, আমি কিছুমান grammatical trivias into আৰু onto discuss কৰিম আৰু লগতে এটা আমি quiz তোমালোকৰ লগত share কৰিম। যদিহে তোমালোকে ভিডিঅ'টো ভাল পাইছা, like, share আৰু subscribe কৰিবা to get such more videos. আহাচোন এতিয়া আমি অকমান বস্তুটো technically চাওঁ। So use onto যেতিয়া পৃষ্ঠ মানে surface তলৰ পৰা ওপৰলৈ যায়, তলৰ পৰা যেতিয়া ওপৰলৈ পৃষ্ঠটো যায়, ফৰ এক্সাম্পল যেতিয়া মই কম the cat jumped onto the table, মেকুৰীটো আগতে মাটিত আছিল, তাৰ পৰা মেকুৰীটো গৈ ক'ত গ'ল, টেবুলখনলৈ গ'ল। So that means তলৰ পৰা ওপৰলৈ। কিন্তু আমি into কেতিয়া ব্যৱহাৰ কৰোঁ? into ব্যৱহাৰ কৰোঁ যেতিয়া আমাৰ পৃষ্ঠ বা সাৰফেস একে থাকে। Say the dog ran into the forest, মানে সমানে হৈ আছে, বুজি পাইছা? আৰু যদি ফৰ এক্সাম্পল মই কওঁ যে the boy jumped into the swimming pool, কি হ'ল এইবাৰ? ল'ৰাজন ওপৰৰ পৰা তললৈ জাম্প মাৰিলে, হয়নে? সো যেতিয়া আমি into কম, এনেকে মনত ৰাখা, পৃষ্ঠ একে বা ওপৰৰ পৰা তল। যেতিয়া আমি onto কম, তলৰ পৰা ওপৰ। সো উস্তাদ বিসমিল্লাহ খান brought Shehnai, মানে কি তোমালোকে জানা চাগে Shehnai আগতে প্ৰাইমাৰীলি ইদাৰ ৰজাৰ দৰবাৰত, ফ্লৰত বা মন্দিৰত তলত মাটিত বজোৱা এটা মিউজিকেল ইনষ্ট্ৰুমেন্ট আছিল। উস্তাদ বিসমিল্লাহ খান সাহাবে কি কৰিলে, সেই ইনষ্ট্ৰুমেন্টটোক মাটিৰ তলৰ পৰা আজি ক্লাছিকেল ষ্টেজলৈ লৈ গ'লে, এটা ধ্ৰুপদী সংজ্ঞা Shehnaik তেওঁ দিলে। সো সেই কাৰণে লেখকে ভেৰি ৰাইটলি ইউজ কৰিছে উস্তাদ বিসমিল্লাহ খান brought Shehnai onto the classical stage. হোপ কনসেপ্টটো ক্লিয়াৰ আছিল। লেটস প্লে আ কুইজ। তোমালোকে কমেন্টত দিবা যে ইয়াতে into হ'ব নে onto হ'ব। দ্য কোৱেশ্চন ইজ the law prohibits, মন কৰিবা কোৱেশ্চনটোত কি কৈছে, the law prohibits the passengers from bringing these items dash the aeroplane. Options into আৰু onto. Thank you for watching. I'll be waiting for your comment.